বন্ধুসকল নমস্কাৰ আজিকালি সকলোতেই কম্পিউটাৰতেই কাম হয় আৰু যিজনে কম্পিউটাৰত স্পীডত টাইপ কৰিব পাৰে তেওঁকেই বাছনি কৰা হয় বা গুৰুত্ব দিয়া হয় আপোনালোকে মন কৰিব যে চৰকাৰী চাকৰিৰো এটা ষ্টেণ্ডাৰ্ড বান্ধি দিয়া থাকে টাইপিং স্পীডৰ পৰীক্ষাত যেনে 35 ৱৰ্ড পাৰ মিনিট টাইপ কৰিব লাগিব বা 40 ৱৰ্ড পাৰ মিনিট টাইপ কৰিব লাগিব গতিকে যিসকল প্ৰাৰ্থীয়ে 35 বা 40 ৱৰ্ড কমপ্লিট কৰে তেওঁলোকক সিলেকশ্যন কৰা হয় কিন্তু আটাইতকৈ ডাঙৰ কথা হ'ল যে বেছি সংখ্যক যি আমাৰ ক্যান্ডিডেট থাকে তেওঁলোকে কম্পিউটাৰৰ স্ক্ৰিনত চাই অৰ্থাৎ কিবোৰ্ডখনত চাই টাইপ কৰোঁতে খুব বেছি 15টা বা 25টা লৈকে সৰ্বোচ্চ হৈ গৈ বা কেতিয়াবা টানি টুনিহে 35টা ৱৰ্ড পাৰ মিনিট টাইপ কৰিব পাৰে গতিকে আপোনালোকক আজি আমি 5টা টিপছ লৈ আনিছিলোঁ বেষ্ট টিপছ বুলি অনুভৱ কৰিব পাৰিব কাৰণ সেই 5টা টিপছ যদি আপোনালোকে প্ৰেক্টিছ কৰি থাকে তেতিয়াহ'লে আশা কৰোঁ আপোনালোকে কম্পিউটাৰত যি টাইপ কৰা সেয়া আপোনালোকৰ 35টা নহয় 125টা লৈকে বঢ়াৰ অৰ্থাৎ 125 ৱৰ্ড পাৰ মিনিট হৈ যোৱালৈকে সম্ভাৱনা আছে গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টোৰ 5টা টিপছ ভালকৈ মন কৰিব নাম্বাৰ 1 চাওক এইখন মই আপোনালোকক স্ক্ৰিনত দেখুৱাইছোঁ মোৰ লেপটপৰ স্ক্ৰিনখন ইয়াতে চাওক মই আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ ইয়াতে এই জেটো দেখিছেনে চাওক এই জেটোতে অকণমান ওখকৈ বাম্প এডাল দিয়া আছে জেটোত আঙুলি দিব আপোনালোকে তাৰপিছত কেট দিব তাৰপিছত এলত দিব তাৰপিছত এই যে সেমিকলন চাওক মই দেখুৱাইছোঁ এই এনেকৈ আঙুলিকেইটা দিব এইটো হ'ল প্ৰথম ফৰ্মুলা আৰু আপোনাৰ যিটো বুঢ়া আঙুলি সেইটো এই স্পেচ বাৰডালত দিব লাগিব অৰ্থাৎ স্পেচত দিব লাগিব আৰু ঠিক তেনেকৈ উলুটা হাতে আপুনি লক্ষ্য কৰিব বাওঁ হাতে মই আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ F2ত চাওক Fত আপোনাৰ ওখকৈ এটা দিয়া আছে কিবোৰ্ডখনত আপোনালোকে ভাল কৰিলে মন কৰিব প্ৰথম কথা হ'ল যে আপোনালোকে টাইপ কৰাৰ আগত কিবোৰ্ডখন ভালকৈ মন কৰিব লাগিব তাৰপিছত দ্বিতীয় আঙুলিটো দিব ইয়াতে ডিত দিব লাগিব তাৰপিছত তৃতীয় আঙুলিটো চাওক এছত পৰিব আৰু চতুৰ্থ আঙুলিটো আপোনাৰ হ'বগৈ সৰু আঙুলিটো যিটো আপোনাৰ একেবাৰে শেষৰ আঙুলিটো সেইটো হ'ব এড পৰিবগৈ আপোনাৰ চাওক এইটো মই আপোনালোকক দেখুৱাইছোঁ F D S আৰু একেবাৰে শেষত A আৰু আপোনাৰ যিটো বুঢ়া আঙুলি সেইটো স্পেচত থাকিব আপোনাৰ প্ৰথম ফৰ্মুলা হ'ব সেইটো G আৰু এইটো F আৰু এইটো J বাওঁ হাতৰ এই আঙুলিটোৰে Fত থাকিব লাগিব আৰু সোঁ হাতৰ এই আঙুলিটোৰে মই দেখুৱাইছোঁ সম্পূৰ্ণকৈ সোঁ হাতৰ এই আঙুলিটোৰে থাকিব লাগিব Z যেতিয়া টাইপ কৰিব তেতিয়া মাজত থাকিব F আৰু J ৰ মাজত থাকিব G আৰু H গতিকে H টো এইটো অৰ্থাৎ J ৰ পৰা আপুনি H টাইপ কৰিবলগীয়া হ'লে H এইটো হাতেৰে টাইপ কৰিবলৈ যত্ন কৰিব আৰু যেতিয়া G টাইপ কৰিবলগীয়া হয় F ৰ পৰা G টাইপ কৰিবলগীয়া হ'লে এইটো আঙুলিৰে আপোনালোকে টাইপ কৰিবলৈ যত্ন কৰিব এইটো হ'ল টিপছ নাম্বাৰ 1 আৰু আপোনাৰ এই J আৰু H এইটো হ'ল মিডল লাইন গতিকে এই মিডল লাইনৰ গোটেইকেইটা আপোনাৰ ক'ত আঙুলি কোনটো আঙুলিৰে কোনটো কিট আপোনাৰ স্পৰ্শ কৰি আছে অৰ্থাৎ টাচ কৰি আছে সেইটো আপোনালোকে জানিবলৈ লক্ষ্য কৰিব আৰু এইটো হ'ল প্ৰথম টিপছ আপোনালোকক জনাবলৈ যত্ন কৰিছোঁ তাৰপিছত চাওক 2 নম্বৰ টিপছটো হ'ল মই দেখুৱাবলৈ যত্ন কৰিছোঁ যিহেতু এইটো লাইন হ'ল মাজৰ লাইন আপোনালোকক দেখুৱাইছোঁ চাওক এইটো একদম খুব ইম্পৰ্টেণ্ট ভিডিঅ' যিসকলে টাইপিং স্পীড বঢ়াবলৈ বিচাৰে আৰু ডাটা এণ্ট্ৰি বা UTA বা এনেকুৱা ৰেংকৰ চাকৰি জইন কৰিবলৈ খোজে তেওঁলোকৰ কাৰণে খুব ইম্পৰ্টেণ্ট ভিডিঅ' হ'ব এইটো হ'ল মাজৰ লাইন আৰু ইয়াৰ ওপৰ লাইনটো চাওক টপ লাইন এইটো হ'ল টপ লাইন ইয়াতে লিখা আছে চাওক QWERTY এইটো হ'ল টপ লাইন আৰু এইটো হ'ল বটম লাইন ZXCVBNM এইখিনি হ'ল বটম লাইন আপোনালোকে প্ৰথম মাজৰ লাইনটো ক্লিয়াৰ হৈ যোৱাৰ পিছত ওপৰৰ লাইনকেইটা আপোনালোকে মনত ৰাখিবলৈ যত্ন কৰিব প্ৰথমত অকণমান টান হ'ব পাৰে কিন্তু প্ৰেক্টিছ কৰোঁতে সহজ হৈ পৰিব দ্বিতীয় পইণ্টছটো হ'ল মাজৰ হোম লাইন বুলিও কয় এইটো বা মিডল লাইন বুলিও কয় এই লাইনটো ক্লিয়াৰ হোৱাৰ পিছত টপ লাইনটো বা বটম লাইনটো আপোনালোকে ক্লিয়াৰ কৰিব নাম্বাৰ 3 থাৰ্ড টিপছটো হ'ল যে আমি সদায় আঙুলিৰে কি কৰোঁ এনেকৈ টিপি থাকোঁ যিটো সম্পূৰ্ণ এটা ভুল ফৰ্মুলা আৰু
আঙুলিৰে এনেকৈ চাই আখৰকেইটা চাই যদি স্ক্ৰীনত টিপিবলৈ যাওঁ, কীবৰ্ডত চাই তাৰপিছত স্ক্ৰীনত কিমান কিউটো দবাইছোঁ, কিউটো আহিছেনে নাই, এনেকৈ যদি চাবলৈ যাওঁ তেতিয়াহ'লে আমাৰ কাম নহ'ব। আমি টাচ কৰোঁতেই গম পাব লাগিব যে আমাৰ আঙুলি ক'ত পৰি আছে, কাৰণ চাওক প্ৰথমটোৱে হ'ল জে। গতিকে আমি গম পাইছোঁ যে এনেকুৱা কীবৰ্ডখনত কীবৰ্ডতে কীটোত ওখ অকণমান চিন থকা দুটাই আখৰ আছে, এফ আৰু জে। সোঁ হাতখনৰ এইটো আঙুলিৰে কেৱল জেতেই প্ৰথম পৰিব। গতিকে জেট পৰাৰ লগে লগেই আমি গম পাব লাগিব যে এইটো আমাৰ জেট পৰিছে। আৰু বাওঁ হাতখনৰ এইটো আঙুলিৰে যেতিয়া আমি ইয়াত পৰিব লাগিব তেতিয়া এফত পৰিছে, আমি গম পাব লাগিব। এইটো হ'ল প্ৰথম কথা। ইয়াৰ পিছতে চাওক, আমাৰ যিহেতু 3 নম্বৰ টিপছটো মই ক'বলৈ গৈছোঁ, স্ক্ৰীনত প্ৰেক্টিছ কৰোঁতে সদায় স্ক্ৰীনখন চাই কীবৰ্ডখন চাই নহয়, স্ক্ৰীনত চাবলৈ যত্ন কৰিব। স্ক্ৰীনত চাই প্ৰেক্টিছ কৰিলে প্ৰথমতে হয়তো অসুবিধা হ'ব পাৰে বা লাহে লাহে হৈ থাকিব পাৰে, কিন্তু যেতিয়াই আপুনি চাওক জে কে এল ছেমিকলন এই 4টা আৰু স্পেচটো, এইটোৱে হ'ল মেইন ফৰ্মুলা। আঙুলিটো এনেকৈ কীবৰ্ডত ৰাখিব লাগিব, এইটোৱে হ'ল মেইন ফৰ্মুলা। আৰু এই ফৰ্মুলাৰে প্ৰেক্টিছ আৰম্ভ কৰিব লাগিব। প্ৰথমতে হয়তো অসুবিধা হ'ব পাৰে বা স্পীড নহ'ব পাৰে, লাহে লাহে হ'ব পাৰে, কিন্তু লাহে লাহে যেতিয়া প্ৰেক্টিছ বঢ়াই গৈ থাকিব তেতিয়া আপুনি নজনাকৈ তেতিয়া হাতেৰেই সেইখিনি নিজে কৰিবলৈ আৰম্ভ কৰিব পাৰিব। এইটো হ'ল 3rd টিপছ। আৰু নাম্বাৰ 4 টিপছটো হ'ল স্ক্ৰীনৰ যি ব্ৰাইটনেছ, সেই ব্ৰাইটনেছটো স্ক্ৰীনৰ ব্ৰাইটনেছটো আপোনাৰ চকুৰে যিটো কমফৰ্ট ফিল কৰে সেইটো লেভেলত ৰাখিব। বহুত বেছি ব্ৰাইটনেছ কৰিও ল'ব নালাগে টাইপ কৰাৰ আগত, স্ক্ৰীনৰ যি মনিটৰৰ স্ক্ৰীনখন থাকিব। আৰু বহুত বেছি একেবাৰে ল' পোহৰ হ'ব নালাগে, অৰ্থাৎ যিটো আই কমফৰ্ট মানে এটা পজিশ্যন, সেই পজিশ্যনত স্ক্ৰীনখন ৰাখিব লাগে। আৰু যেতিয়া আপোনালোকে বহিব আৰু বহাৰ পজিশ্যনটো আৰু স্ক্ৰীন আৰু চকুৰ যিটো ডিষ্টেঞ্চ সেইটো 45 cm হ'ব লাগে বুলি কয়। গতিকে তেনেকুৱা এটা ডিষ্টেঞ্চ মেইনটেইন কৰি বহিবলৈ চেষ্টা কৰিব আৰু খুব আৰামত বহিবলৈ যত্ন কৰিব যাতে আপোনাৰ কোনো অসুবিধা হোৱা নাই। আৰু সদায় স্ক্ৰীনত চাই টাইপ কৰিবলৈ যত্ন কৰিব, কীবৰ্ডত নহয়। কীবৰ্ডত চাবলৈ গ'লেই আপোনাৰ সময় লাগিব। আৰু এটা কথা মই আপোনালোকক জনাবলৈ বিচাৰোঁ যে যিমান কীটো দবাই বা স্পীডত কৰিবলৈ যত্ন কৰিব সিমান লেজি হ'ব। যিমান লেজিকৈ আপুনি টাইপ কৰিবলৈ যত্ন কৰিব, মানে লাহে লাহে কীটো দবাই টাইপ কৰিবলৈ যত্ন কৰিব, সিমান আপোনাৰ ফাষ্ট হ'ব। এইটো হ'ল নাম্বাৰ 4 টিপছ। আৰু নাম্বাৰ 5, যিটো আপোনালোকক মই সকলোতকৈ বেছি ইম্পৰ্টেণ্ট সেইটো জনাবলৈ গৈছোঁ। নাম্বাৰ 5টো হ'ল, মই এটা বাক্য আপোনালোকক স্ক্ৰীনত দেখুৱাইছোঁ, চাওক। এই বাক্যটোত লিখা আছে যে দ্য কুইক ব্ৰাউন ফক্স জাম্পছ অভাৰ দ্য লেজি ডগ। এই বাক্যটো আপুনি প্ৰেক্টিছ কৰাৰ সময়ত এই বাক্যটোকে বাৰে বাৰে প্ৰেক্টিছ কৰি থাকিব, কিয়নো ইয়াত এলফাবেটৰ 26টা আখৰেই সোমাই আছে। আৰু এই বাক্যটো যেতিয়াই এজনে এই বাক্যটোৰে প্ৰেক্টিছ আৰম্ভ কৰে কীবৰ্ডৰ সেই ফৰ্মুলাৰে, তেতিয়া তেওঁ এলফাবেটৰ প্ৰতিটো আখৰকেই টাচ কৰিবলগীয়া হয়। আৰু যেতিয়াই আপোনাৰ প্ৰেক্টিছটো বঢ়াই গৈ থাকিব তেতিয়াই আপুনি গম পাব, আপোনাৰ নজনাকৈ প্ৰথমতে হয়তো অকণমান টান হ'ব পাৰে, কিন্তু লাহে লাহে আপোনাৰ ব্ৰেইনেৰে ছিগনেল দিয়া আৰম্ভ কৰিব আঙুলিক যে এইটো এনেকৈয়ে। গতিকে তেনেকৈ আপোনালোকে প্ৰেক্টিছটো বঢ়াই যাওক। আৰু যিসকল পৰীক্ষাৰ্থী বা যিসকল প্ৰাৰ্থীয়ে 35 ৱৰ্ডটো এটা পাৰ মিনিট যিটো লিখা থাকে, 35 ৱৰ্ড পাৰ মিনিট বা 40 ৱৰ্ড পাৰ মিনিট যিটো টাৰ্গেট দিয়া থাকে, সেই টাৰ্গেটটোলৈ টাৰ্গেট কৰি থাকে। আৰু যেতিয়া আপোনালোকে টাচ এণ্ড ফিল, অৰ্থাৎ কীবৰ্ড চাই নহয়, কীবৰ্ডৰ কীত নিজৰ আঙুলিটো টাচ কৰাৰ লগে লগে গম পাব লাগিব, ফিল কৰিব পাৰিব লাগিব যে মোৰ আঙুলিটো কোনটো কীত পৰি আছে, তেতিয়াই আপোনালোকে এচিভ কৰিব পাৰিব 35 ৱৰ্ড নহয়। এজন ল'ৰা পাইছিলোঁ, এটা ভিডিঅ'ত সাক্ষাৎকাৰ পাইছিলোঁ, তেওঁ 125 পাৰ ৱৰ্ড এই ফৰ্মুলাৰে তেওঁ প্ৰেক্টিছ কৰি 125 পাৰ ৱৰ্ডলৈকে তেওঁ টাইপ কৰিব পাৰে। আৰু তেওঁ বৰ্তমান টাইপিং স্পীডৰ যি কম্পিটিশ্যন পাতে সেয়াতো তেওঁ অংশগ্ৰহণ কৰে। গতিকে আমাক সিমানখিনি নহ'লেও যদি আমি 50 ৱৰ্ডছ পাৰ মিনিট যদি আমি ট্ৰাই কৰিব পাৰোঁ বা কমপ্লিট কৰিব পাৰোঁ, তেতিয়াহ'লে আমাৰ যিটো আমি আশা কৰিছোঁ সেইটো
যি ইণ্টাৰভিউৱে নহওক বা তেনেকুৱা ডাটা এণ্ট্ৰি যি লেভেলৰে আমি নহওক আমি কোৱালিফাই হ'বলৈ নিশ্চয় পাৰিম